말해 줘. 내가 볼 때. 기운. 나 원래 그 사람이. আমার প্রত্যেকে আমি চিনি পাও বর্তমান সময়ত যে মিউজিক ভিডিও চলি আছে তারে এজন বর্তমান সময়ের অতিকে জনপ্রিয় সফল কোরিওগ্রাফার অসীম গগৈ আমি সকলে দেখিছো পুরোনা কিনলে না মই একেবারে নতুনত একেবারে উৎসখিনি কও মাছলে কৈছিল আমি সকলে শুনিছো শুনিছো না নাই কমি আছে সব শুনিছো না নাই বঢ়িয়া চাইছো না নাই আৰু আৰু অসীম দা কি গান চাইছো চেনি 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 তেনেকুৱা ধৰণৰ বিভিন্ন সফল গানৰ যিজন আঁৰৰ ব্যক্তি সেইজন হৈছে কোৰিঅগ্ৰাফাৰ অসীম গগৈ তাৰ লগে লগে আমি তেখেতক এখন ফুলাম গামোচাৰে আদৰণি জনাব বিচাৰিছো আদৰণি জনাবৰ বাবে মই বিমল বৰাক অনুৰোধ জনালো লগতে এখন সম্বর্ধনা পত্র মই জ্ঞাপন কৰিবৰ বাবে অনুৰোধ জনালো নমস্কাৰ জয় জয়তে সমূহ মৰিগাঁওবাসী ৰাইজলৈ মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ প্ৰথমতে মই বিমল চামাৰ ফাংকৰ সমূহ সদস্য লগতে মৰমৰ ছাত্ৰ ছাত্ৰীসকলক মই কাটৰে ক্ষমা বিচাৰিছোঁ যোৱা 8 তাৰিখে মই উপস্থিত হোৱাৰ কথা আছিলে যদিও মোৰ বিশেষ অকণমান থিয়েটাৰৰ ব্যস্ততাৰ বাবে মই আহিব নোৱাৰিলোঁ বিমলক কথা দিওঁ যোৱা বছৰ এনেকুৱাই হৈছিলে মই কথা দিছিলোঁ কিন্তু মই ইয়াত উপস্থিত থাকিব নোৱাৰিলোঁ যি নহওক আজি মই তাক কৈছোঁ প্ৰথমতে ডান্সৰ প্ৰথম ৱৰ্ডটো কি বাৰু ডি মোৰ ডিচিপ্লিনে নাই দুটা বজাত মাতিছিলে বিমলে মই দুটা বজাত আহি নাপালোঁ যি নহওক তাৰ বাবে একদম ক্ষমা প্ৰাৰ্থনা দেই ক্ষমা কৰি দিব সকলোৱে নেক্সট টাইম যেতিয়া বিমলে মাতে যদি নেক্সট ইয়াৰ মাতে মই একদম টাইমৰ একদম অকণমান আগত আহি পেলাই ৰখি থাকিম ইয়াতে যি নহওক বিৰাট বেছি ভাল লাগিছে কাৰণ মৰিগাঁৱৰ পৰা এনেকুৱা এটা ডায়মণ্ড ওলাব বুলি আমি কেতিয়াও ভবা নাছিলোঁ মৰিগাঁও এইটো এটা ডায়মণ্ড হয় আপোনালোকৰ মৰিগাঁওবাসী ৰাইজৰ এটা হাত চাপৰি বিমলৰ কাৰণে যিদিনাই প্ৰথম মানে মই আমি এইটো মই ইয়াতকৈ অকণমান মই ইয়াতকৈ ছিনিয়ৰ হ'ম এইটো লাইনত বহুত ছিনিয়ৰ গতিকে আমাৰ গানবিলাক চাই থাকিলে এনেকুৱা হয়তো খুহুতীয়া দুটা এটা কথা কৈছোঁ দেই বৰটো নহয় আপোনালোক বিমলৰ বিষয়ে ক'ম মই যেতিয়া বিমলৰ মই এটা ষ্টুডিঅ'তে কাম কৰোঁ জ্ঞানমত তেতিয়া এটা খুব গান এটা পপুলাৰ হৈছিল মপৈ পি ভাপা টপ খাপা লুপু তপৈ কপ তপ কপৈ চপ মই ভাবিছোঁ যে এই ৱৰ্ডটো মইহে জানো তাৰমানে মই নিজকে ভাবোঁ যে মই এই ৱৰ্ডটো মইহে জানো কোৰিঅগ্ৰাফাৰৰ ভিতৰত কোনেও নাজানে কিন্তু মোতকৈ যে এটা চতুৰ মানুহ আছে মই গম পোৱা নাছিলোঁ তাৰমানে এই গানটোৰ পৰা যথেষ্ট হেমেন অৰ্ণৱৰ গান আছিলে ন হেমেন অৰ্ণৱৰ গান আছিলে যথেষ্ট পপুলাৰ হৈছিল আপোনালোকেও চাইছিলে চাগে তেতিয়াই মই ভাবিছোঁ যে এটা খুব কণমানি ল'ৰা এটা অকণমানিয়ে যি নহওক এতিয়া মোতকৈ ডাঙৰ বাচ্চা আছে মোৰ বাচ্চাই নাই বিয়া পাতিছোঁ বাচ্চা এতিয়ালৈকে হোৱা নাই বিয়া পাতিলে বাচ্চাও হ'ল মোতকৈ ডাঙৰ এতিয়া দাদা বুলিয়ে ক'ব লাগিব তাক গতিকে গম পাওঁ যে পোৱালি এটাই খুব ধুনীয়া কৰিঅগ্ৰাফি কৰিছিল তাৰ পিছৰ পৰা বিমলৰ পৰ্যায়ক্ৰমে খুব ধুনীয়া ধুনীয়া গান বাবুৰ প্ৰতিটো গান বহনা অলপতে আপোনালোকৰ এটা গান খুব ধুনীয়া ৰিলিজ হৈছিল আপোনালোকে গম পাই চাগে আকাশ প্ৰীতমৰ সংগীতৰে মন আছেনে গানটো বাবুৰ ৰুক্মিণী খুব ধুনীয়া কেতিয়াবা মোক অডিয়েঞ্চে ফোন কৰক কিন্তা ৰুক্মিণীটো আপুনি কৰিছে নেকি মই কৈছোঁ মই কৰা নাই পোৱালি এটা আছে বিমল কোৰিঅগ্ৰাফাৰে কৰিছে বিমল বৰা তাৰমানে অকণমান সেনেকুৱা গানবিলাক যেন মইহে কৰোঁ এনেকুৱা এটা ভাৱ লৈ কাৰণ বিমলে বেছিভাগ গান তাৰ এটা নিজৰ ষ্টাইল আছে আপোনালোকে চবেই জানে খুহুতীয়া ডান্স ডান্স বেচ মই অকণমান মাইথলজিকেল কামবিলাক কৰি পেলাই বেছি ভাল পাওঁ গতিকে চবৰে জনাৰ কেতিয়াবা অকণমান হিংসাও লাগে কামবিলাক বেছি ধুনীয়া হৈ গ'লে কাৰণ মোৰ পেটটোতো চলিব লাগিব ন বেছি ভাল কাম কৰি থাকিলে পিছলৈ মোৰ ঢেই যি ন বিমলৰ যিমান গুণ গাওঁ শেষ নহ'ব কেতিয়াও অন্ত নহ'ব গতিকে সদায় বিমল আগবাঢ়ি যাওক মই যেতিয়া চিনেমাৰ ডাইৰেক্টৰ হ'ম যেতিয়া চিনেমাখনত গান দুটা দিম তাক কৰিবৰ কাৰণে দিমনে ৰ'ব চিনেমাখন পোৱাই নাই ভাবিয়ে থৈছোঁ মনতে চিনেমা এখন কৰিম চবকে গান এটা এটা দিম
আৰু ভাল লাগিছে মৰমৰ ছাত্ৰ ছাত্ৰীসকলক লগ পাইছোঁ। কিন্তু তোমালোকৰ লগত যদি ক্লাছত অকণমান সময় থাকিব পাৰিলে ভাল লাগিল হয়। ইয়াতে আমাৰ মৰমৰ অভিনেত্ৰী অনন্যা কাশ্যপ, সবেই চিনি পায় বিমলৰ প্ৰতিটো গীততে আছে আৰু প্ৰতিটো গীতেই হিট বিমলৰ দুচকুৰে কাজলত। আজি এবাৰ নাচিবনে অনন্যা এই গানটো? বিমল আৰু অনন্যা এই গানটো নাচিব, আমিও নাচিম, লগতে উপভোগ কৰিম। খুব ধুনীয়া গীত, এইটো গানো ইমান ইমান বেছি ধুনীয়া কোৰিগ্ৰাফি এটা হৈছে। সঁচাকৈ আমাৰ কেতিয়াবা হিংসা লাগে কেতিয়াবা ধুনীয়া ধুনীয়া গানবিলাক কৰিলে নতুন নতুন কোৰিগ্ৰাফাৰবিলাকে। যি নহওক, বিমলৰ কথা কৈ থাকিলে শেষ নহ'ব, গতিকে আমাৰ এংকৰ আছে, মই নামটো নাজানো বাৰু, অৰূপ, খুব ভাল এংকৰিং, অহাৰ লগে লগে উষ্ণ আদৰণি এটা দিছে, ভাল লাগি গৈছে, খুব ফিন্দি গৈছে মোৰ একদম, ইমান ধুনীয়া লাগিছে, চবেই ইমান ধুনীয়া হাত চাপৰি দিছে, যদি জুবিন গাৰ্গ যেন লাগি গৈছে। যি নহওক, বিৰাট ভাল লাগিছে, আকৌ যদি আপোনালোকৰ লগত কথা পাতিব পাৰোঁ ডেফিনেটলি ভাল লাগিব। নেক্সট ইয়াৰ মই আহিবলৈ চেষ্টা কৰিম। ইয়াত মোৰ মৰমৰ ডাৰ্লিং এটা আছে, ডাৰ্লিং বুলি মাথো জান, অমৰ অমৰ, মই চবকে ডাৰ্লিং জান চব মাতো দেই, আপোনালোকে ক্ষমা মাগিছো, মৰমতে মাতো চবকে, ইয়াকো কেতিয়াবা দেহা কলিজা চব মাতো, যি মন যায় মুখত মুঠতে, নাম চাম আহক নাহক যি যি মাতো। গতিকে চবকে দেখি আছোঁ, বহি আছে ধুনীয়াকৈ, আপোনালোকে মঞ্চত নৃত্যবোৰ উপভোগ কৰক, আমিও উপভোগ কৰিম, লগতে আপোনালোকৰ লগত সদায় একেলগে থাকিম। থেংক ইউ, থেংক ইউ ছ' মাছ।